মই এটি নাম আপোনালোকলৈ আগবঢ়াম। এই নামটো আপোনালোকে শুনিব, খুবেই ভাল, ঘৰত শুনিলে ভাল। যদি আপোনালোকে শুনিবলৈ সময় নাপায়, নৱৰাত্ৰিৰ পৰা লক্ষ্মী পূজালৈকে এই নামফাঁকি ঘৰত বজাই ৰাখিবচোন। গৃহলক্ষ্মী মহালক্ষ্মীৰ ঘৰত বসতি হয় বুলি বিশ্বাস হয়। গতিকে মই নামশাৰী গাম। আপোনালোকে বিশ্বাস আৰু আশ্বাসেৰে যদি ল'ব বিচাৰে লৈ পেলাই নামখিনি ঘৰত বজাব, শুনিব, লগাব। মোৰ ইউটিউব চেনেলটো ক্লিক কৰি এই নামখিনি শুনিব। খুবেই ভাল, খুবেই ভাল। নিজে গাবলৈ হয়তো কিছুমানৰ সময়ো নহ'ব পাৰে, আজৰিও নহ'ব পাৰে, কৰ্মব্যস্ততাৰ মাজত যিহেতু সকলোৱে থাকে। গতিকে আপোনালোকে কাণেৰে শুনিবলৈ, কামৰ মাজতে কাণেৰে শুনিবলৈ সময় পাব। ঘৰত লগালে বহুত ভাল, লগাই ৰাখিব। লক্ষ্মী আই তুমি হেনো জগতৰে আই, আসন পাতি পূজা দিছো মহালক্ষ্মী আই। আসনত বহি আই আশীৰ্বাদ কৰা, দুখীয়াৰ দুখ আই যাও কাজিৰ পৰা। মুখখনি ৰঙা আই চকু দুটি জ্বলে, তোমাক দেখিলে আমাৰ ভক্তি ভাৱ আহে। চিকিমিকিকে সতাৰি কঁকালতে পৰে, কেশৰ সুগন্ধি গন্ধে আমাৰ মন মোৰহে। হাতো ৰঙা পাও ৰঙা লাটকি বৰণ, সদায়ে কৰিমে মাতৃ মংগলাচৰণ। গৃহে গৃহে থাকা তুমি হৈ গৃহলক্ষ্মী, আসনতে আছা তুমি অচলা শকতি। পথাৰতে আছিলা আই ঠুকহালি জালি, ঘৰলৈ আনিলো মাতৃ থাকা ভঁৰাল ভৰি। মোৰ গৃহে থাকা মাতা অন্নপূৰ্ণা ৰূপে, ভক্তি ভাৱে পূজা কৰি তোমাৰ চৰণে। গোহালিতে থাকা তুমি হৈ কামধেনু, বৃন্দাবনে কৃষ্ণৰ সংগে বজাই থাকা বেনু। তুমি মাতা স্বৰ্গে লক্ষ্মী দেৱৰ আলয়ে, লক্ষ্মী ৰূপে বিৰাজ কৰা এহি ভূমণ্ডলে। দীপান্বিতা দিনে মাতা তোমাক স্মৰণ কৰে, সংসাৰৰ সকলো সুখ পাই সেইজনে। আহা মা কৰোণাময়ী লক্ষ্মী নাৰায়ণী, থাকা মাতা অভাগিনী গৃহে দুখ বিনাশিনী। কৰা মা কৰোণাময়ী তুমি মা কমলা, কমলায় আসনী তুমি কমলা নয়না। পদ্মাৱতী পদ্মবনে মংগল শোভনে, ৰাজলক্ষ্মী তুমি দেৱী ৰজাৰ আলয়ে। সবাতোকৈ শ্ৰেষ্ঠ তুমি ঐশ্বৰ্যদায়িনী, বিষ্ণুৰ ঘৰিণী তুমি জগত ঈশ্বৰী। তোমাৰ গুণ ৰাশি মাতা নাহিকে উপমা,
দেৱগণে ভক্তি কৰে তোমাক কৰে পূজা দুখিতৰ গৃহে আজি অপাৰ আনন্দ আপুনি আহিছে মাতা দয়াৰ কাৰণ কৰিলা বিলম্ব মাতা এতে বেলি কোট স্বৰ্গমত পাতালত পূজা দিছে যত চৰণত ধৰি মাতো লক্ষ্মী ঠাকুৰাণী ধন জন পতি পুত্ৰ তুমি অধিকাৰী আহিলা আনন্দে মাতা সন্ধ্যাৰ সময়ে কি দিয়া পুজিবু মাতৃ বিষয় জঞ্জালে স্তুতি নতি ভাৱ ভক্তি নাই সমূলি ধূপে দীপে নৈবেদ্যৰে পূজো গধূলি যি আছে তাকে দিছো মনৰ গেলোৱা তোমাৰ দাসে স্তুতি কৰে দয়া কৰি যোৱা এৰা মাচলনাময়ী দুখিনীৰ ওপৰে প্ৰণাম কৰিছো মাতা তোমাৰ চৰণে কি দিয়া কৰিব সেৱা লক্ষ্মী নাৰায়ণী নামেৰে কৰিছো সেৱা তোমাৰ চৰণ ধৰি কি দিয়া পুজিবু সেৱা লক্ষ্মী নাৰায়ণী নামেৰে কৰিছো সেৱা তোমাৰ শ্ৰীচৰণ ধৰি